তুমি কি কৰিছা সেইটো তাৎপৰ্যপূৰ্ণ কথা নহয়, কিন্তু তুমি যে কিবা এটা কৰিছা সেইটোহে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। গতিকে জীৱনত যেতিয়া কিবা এটা কৰিবলৈ যোৱা হয়, সেই সময়ত লাগিলে আনে বেয়াকৈ কওক, আমি সেইটো কেতিয়াও মন কৰিব নালাগে। বাৰে প্ৰতি ফেইল হৈ গ'লেও সেই কথাটোত ধৰি থাকিব নালাগে, কাৰণ আমি যে কিবা এটা কৰিবলৈ আগবাঢ়ি আহিছোঁ সেইটোৱে আমাক এদিন মহান বনাব। সকলোতকৈ ডাঙৰ ধৰ্ম হ'ল নিজৰ স্বভাৱৰ প্ৰতি নিৰ্ভুল হোৱা, নিজৰ ওপৰত বিশ্বাস ৰখাটো। এটা সময়ত এটা কামহে কৰিব আৰু সেই সময়ত সেই কামটিত নিজৰ মন প্ৰাণ সঁপি দিব আৰু বাকী সকলোবোৰ পাহৰি যাব, স্বামী বিবেকানন্দই কৈ থৈ গৈছিলে। ব্ৰহ্মাণ্ডৰ সকলো শক্তিয়েই আমাৰ তাত নিহিত হৈ থাকে। সেইসকল আমিয়েই যিয়ে নিজৰ চকুযুৰি ঢাকি ধৰোঁ আৰু কান্দিব ধৰোঁ যে কিমান অন্ধকাৰ। যি অগ্নিয়ে জাৰত আমাক উত্তাপ দিয়ে, সেই অগ্নিয়ে আকৌ ধ্বংসও কৰিব পাৰে, সেইটো অগ্নিৰ দোষ কেতিয়াও নহয়। কথাষাৰ মনত ৰাখিব, আপুনি যিটো ভাবে সেইটোৱে হ'ব। যদিহে আপুনি নিজকে কমজুৰি বুলি ভাবিছে তেনেহ'লে আপুনি কমজুৰি হৈ যাব, আৰু যদিহে আপুনি নিজকে শক্তিশালী বুলি ভাবিছে তেনেহ'লে আপুনি শক্তিশালী হৈ পৰিব। আপোনাৰ মনটোৱে তেনেকুৱাই কাম কৰিব যেনেকুৱা আপোনাৰ চিন্তাধাৰা হ'ব। গতিকে যদিহে আপুনি জীৱনত ভাল হোৱাটো বিচাৰিছে তেনেহ'লে আপোনাৰ চিন্তাধাৰাবোৰ সুন্দৰ কৰক, আপোনাৰ মন সুন্দৰ হ'ব আৰু যাৰ প্ৰভাৱ আপোনাৰ জীৱনত পৰিব। এক উচিত বিচাৰ লোৱা আৰু সেই বিচাৰটোকেই নিজৰ জীৱন কৰি লোৱা, মন মগজু খপি দিয়া, তাত আৰু বাকী সকলো কিনাৰত থৈ দিয়া, এয়াই হৈছে সফলতাৰ প্ৰাপ্তিৰ উৎকৃষ্ট উপায়, স্বামী বিবেকানন্দই কৈ থৈ গৈছিলে। যিজনে আপোনাক সহায় কৰে সেইজনক কেতিয়াও পাহৰি নাযাব, যিজনে আপোনাক ভাল পায় তেওঁক কেতিয়াও ঘৃণা নকৰিব, যিজনে আপোনাক বিশ্বাস কৰে সেইজনক কেতিয়াও জীৱনত ঠগিবলৈ চেষ্টা নকৰিব, নহ'লে জীৱনে আপোনাৰ পৰা সকলো কাঢ়ি লৈ যাব। সত্যৰ কাৰণে সকলো ত্যাগ কৰিব, কিন্তু কোনো কাৰণত সত্যক ত্যাগ নকৰিব। যি পাৰ হৈ গ'ল সেই অতীতলৈ আৰু উভতি নাচাব, কেৱল আগলৈ চাওক আৰু অসীম শক্তিৰে, অদম্য উৎসাহেৰে তথা দুৰ্জয় সাহসেৰে আগবাঢ়ক, তেতিয়াহে মহৎ লক্ষ্যত উপনীত হ'ব পাৰিব। ভাগ্যক কেতিয়াও বিশ্বাস নকৰিব, বিশ্বাস কৰিব শক্তিক, যি শক্তিয়ে যিকোনো ভাগ্য মুহূৰ্তৰ ভিতৰত সলনি কৰিব পাৰে। জীৱনৰ অৰ্থ লুকাই থাকে আশাৰ মাজত, গতিকে জীৱনত লাগিলে যেনেকুৱা পৰিস্থিতিয়ে নহওক কিয় আমি আশা কেতিয়াও এৰিব নালাগে। আশা এনেকুৱা একোৰা জুই যিকোৰা জুয়ে আপোনাৰ আন্ধাৰ জীৱনটোক পোহৰাই তোলাৰ বাবে প্ৰয়াস কৰে। তোমাক নিজকে প্ৰথমে ভালকৈ চলাবলৈ শিকা, তেতিয়াহে আনক চলাব পাৰিবা, লক্ষ্মীনাথ বেজবৰুৱাই কৈ থৈ গৈছিল। ইয়াৰ অৰ্থটো হৈ গ'ল, যদিহে আপুনি নিজৰ ভৰিত থিয় হ'ব পৰা নাই, নিজকে চম্ভালিবলৈ শিকা নাই, তেনেহ'লে আপুনি আনক কেতিয়াও প্ৰতিশ্ৰুতি প্ৰদান নকৰিব যে তেওঁৰ সকলো দায়িত্ব আপুনি পালন কৰিব। তাৰ আগতে নিজৰ দায়িত্বখিনি সুকলমে পালন কৰিবলৈ আৰম্ভ কৰক। লোকৰ কথা সদায় মন দি শুনিব, ভাল কিতাপ সদায় মন দি পঢ়িব আৰু অসাৰুৱা কথাবোৰ বাদ দি সাৰুৱা ভাগ জুকিয়াই মনত থ'ব। এয়াই হৈ গ'ল জীৱনত সদায় সুখী আৰু সফল হোৱাৰ এক ৰাস্তা। আমি সকলো বস্তুত ভাল আৰু বেয়া দুয়োটাই পাব পাৰোঁ, কিন্তু সদায় ভালবোৰ লগত ৰাখি বেয়াবোৰক নিজৰ ওচৰৰ পৰা আঁতৰাই পঠাব পাৰিব লাগিব। জীৱনত আমি তেতিয়াহে সুখী হ'ব পাৰিম। মানুহৰ অহংকাৰে কেতিয়াও সত্যক গ্ৰহণ কৰিব নিদিয়ে, সেইবাবে অহংকাৰ কৰা উচিত নহয়, কাৰণ আপোনাৰ অহংকাৰ যিমান বাঢ়িব আপোনাৰ প্ৰতি থকা সত্য কথাবোৰ আপুনি কেতিয়াও মানি ল'ব নোখোজিব। ভাল কামৰ বাবে কিছু বিশেষ মুহূৰ্তত শান্ত আৰু হাঁহিমুখে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ শিকা উচিত, তেতিয়াহে আপোনাৰ মন মগজুৱে এটা শুদ্ধ বাছনি কৰাত সহায় কৰিব। অশান্ত মনৰ দ্বাৰা লোৱা প্ৰতিটো কাম কেতিয়াও সফল হ'ব নোৱাৰে, প্ৰতিটো সিদ্ধান্ত কেতিয়াও শুদ্ধ হ'ব নোৱাৰে। যেতিয়া আপোনাৰ মন শান্ত হ'ব তেতিয়া অহা ভাৱবোৰতহে আপুনি সত্যতা বিচাৰি পাব। আনৰ আচৰণে যাতে কেতিয়াও আমাৰ ভিতৰৰ শান্তি নষ্ট কৰিব নোৱাৰে তালৈ সদায় লক্ষ্য ৰাখিব লাগে। লাগিলে আনৰ লগত আমি যিমানেই মিলি নাথাকোঁ কিয় তেওঁৰ গুণখিনি আমাৰ ভিতৰলৈ আহিলে আমি এটা কথা চাবই লাগিব, এয়া ভালৰ বাবে হৈছে নে কালৰ বাবে। জীৱনত যদি আমি ভাল কথা ভাবোঁ তেনেহ'লে আমাৰ জীৱনত ভালেই হয়, সেইদৰে বেয়া কথা চিন্তা কৰিলে সদায় বেয়াই হয়। কথাষাৰ মনত ৰাখি চলিব। জীৱনৰ নিয়ম হ'ল সদায় ভুল মানুহবোৰে আপোনাক সঠিক শিক্ষা দিব আৰু তাক আপুনি গ্ৰহণ কৰিবই লাগিব। সকলো বস্তুৰ বাবে এক নিৰ্দিষ্ট সময় আছে, সেয়ে ধৈৰ্য ধৰক
আৰু জীৱনৰ প্ৰতি কৃতজ্ঞ হওক। জীৱনত যিজনে আপোনাক বিশ্বাস কৰে তেওঁ কেতিয়াও মিছাকৈ নক'ব, আৰু যিজনে মিছাকৈ কয় তেওঁ কেতিয়াও দ্বিতীয়বাৰৰ বাবে বিশ্বাস নকৰিব। যদিহে আপুনি আনৰ জীৱনত আশাৰ বন্তি জ্বলাইছে তেনেহ'লে সেই পোহৰে আপোনাৰ অহা যোৱা পথকে আলোকিত কৰিব। সেইবাবে আনৰ যদি ভাল কৰিব পৰা নাই তেনেহ'লে বেয়া কৰিবৰ চেষ্টা নকৰিব। য'ত সকলো আশা আকাংক্ষাৰ পৰিসমাপ্তি ঘটে তাৰ পৰাই জীৱনৰ শান্তি আৰম্ভ হয়। যদি কাৰোবাৰ ওচৰত সম্পূৰ্ণ পৰিয়াল থাকে, ভোজনৰ বাবে পৰ্যাপ্ত খাদ্য থাকে আৰু বাসস্থান থাকে তেনেহ'লে সেই মানুহজন কেতিয়াও দুখীয়া নহয়। মনত ৰাখিব, টকা পইচা আপুনি যিমানেই ঘটি নলওক কিয় আপোনাৰ যদি পৰিয়াল নাথাকে, কোনো যদি আত্মীয় স্বজন নাথাকে তেনেহ'লে সেই টকা পইচাৰ কোনো মূল্য নাই। কাৰণ আপোনাৰ ওচৰত যদি অকল টকাৰ কাৰণে কোনোবাই আছে তেনেহ'লে বুজি ল'ব তেওঁ আপোনাক ভাল নাপায়, তেওঁ আপোনাৰ ওচৰত থকা টকাকহে ভাল পায়। পৃথিৱীত কোনো বিষ নাই যিয়ে যোগাত্মক আৰু পজিটিভ মানুহৰ ক্ষতি কৰিব পাৰে। পৃথিৱীত এনে কোনো অমৃত নাই যিয়ে কোনো ঋণাত্মক বা নেগেটিভ মানুহক সুস্থ কৰি তুলিব পাৰে। সেইবাবে সদায় পজিটিভ হ'বলৈ চেষ্টা কৰক যাতে কোনেও আপোনাক একো কৰিব নোৱাৰে, আৰু নেগেটিভ মানুহৰ পৰা সদায় আঁতৰি থাকক যাতে আপুনি সদায় সুস্থ থাকিব পাৰে। জীৱনত পোৱা কষ্টবোৰেই হ'ল আমাৰ বাবে শ্ৰেষ্ঠ উপহাৰ, যিবোৰৰ পৰা আমি শিকিব পাৰোঁ। এটা মুহূৰ্ত এটা দিনে সলনি কৰিব পাৰে, এটা দিনে এটা জীৱন সলনি কৰি দিব পাৰে, গতিকে এই জীৱনে গোটেই বিশ্বকে সলনি কৰি দিব পাৰে, কথাটো মনত ৰাখিব। কিবা এটা লক্ষ্য বা উদ্দেশ্যত যদি আপুনি উপনীত হোৱাকৈ কিবা এটা কৰিব বিচাৰিছে তেনেহ'লে সেই লক্ষ্যৰ উদ্দেশ্য কৰা যাত্ৰা ভালদৰে সম্পূৰ্ণ কৰাটো বেছি মহত্বপূৰ্ণ। কাৰণ কিবা এটা কৰিবলৈ চেষ্টা কৰিলে জীৱনত বাধা অহাটো স্বাভাৱিক কথা। যিমান ডাঙৰ সপোন হ'ব সিমানেই ডাঙৰ আপোনাৰ বাধা থাকিব, আৰু এই বাধা আপুনি অকলে আগুৱাব লাগিব। ভৱিষ্যতৰ সপোনত কেতিয়াও হেৰাই নাযাব, অতীতত কেতিয়াও হেৰাই নাযাব, কেৱল বৰ্তমানটোত মনোযোগ দিয়ক। কাৰণ অতীতত যিটো হৈ গ'ল সেইটো আৰু কেতিয়াও ঘূৰাই আনিব পৰা নাযায়। ভৱিষ্যতটো আপোনাৰ হাতত আছে, তাৰ বাবে আপুনি বৰ্তমানতহে কাম কৰিব লাগিব। গতিকে বৰ্তমান যদি নষ্ট কৰে ভৱিষ্যত আপোনাৰ হাতৰ পৰা গুচি যাব। গৌতম বুদ্ধক কোনোবাই সুধিছিল মানুহৰ ভুল ধাৰণা কি, গৌতম বুদ্ধই উত্তৰ দিছিল, মানুহে ভাবে তেওঁলোকৰ হাতত বহুত সময় আছে, কিন্তু সেয়া তেওঁলোকৰ জীৱনৰ আটাইতকৈ ভুল ধাৰণা। মানুহ স্বাৰ্থপৰ, যুক্তিহীন আৰু অবিবেচক হ'ব পাৰে, তৎসত্ত্বেও তেওঁলোকক ভাল পাই থাকিব, মাদাৰ টেৰেছাই কৈ থৈ গৈছিল। বন্ধুসকল, শ্বেয়াৰ কৰিলোঁ এনেকুৱা কেইটামান বাণী যিকেইটা বাণীয়ে আপোনালোকক জীৱনত আগুৱাই যোৱাত সহায় কৰিব, পজিটিভ হৈ হাঁহি মুখেৰে আগুৱাই যোৱাত আপোনাক শক্তি দিব। ভিডিঅ'টো ভাল লাগিল যদি লাইক কৰিবলৈ নাপাহৰিব, চেনেলত নতুন যদি ছাবস্ক্ৰাইব কৰি বেল আইকন প্ৰেছ কৰি যাব যাতে মই দিয়া প্ৰতিটো ভিডিঅ' আপুনি পোনপ্ৰথমতে চাব পাৰে আৰু সদায় পজিটিভ হৈ আগুৱাব পাৰে। লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে মই প্ৰীতমে বিদায় লৈছোঁ। ধন্যবাদ, জয় অসম, জীৱন জিন্দাবাদ। কোনটো বাণী ভাল লাগিল কমেণ্ট বক্সত লিখিবলৈ নাপাহৰিব, কমেণ্ট বক্স আপোনালোকৰ বাবে সদায় খালী আছে।